আৰু বেছি তাও মায়া নাহি চাং আজি কিমান কি হয় কি গাত নচুবি গাত নচুবি ঘণ্টাত চুব নেকি তোক এ ভাই মাটিত বহাই দেচোন মিনি মই হাৰিলে মিনি গলি হেৰিটো নে দেখা নাই নি দেখা দেচোন এবাৰ উল্টা ফালে ধৰিলিছিল তথাপি এবাৰ দেখা দেচোন মিনিমা কি হাতখন নয় কপিছে বুয়া মন্দ করে বহিয়ে দিম মই বহি দিম ভাতখন ৰং প্লেট লাগিব কেলা